ভাৰতবৰ্ষৰ মুছলমান সমাজৰ কৌশলগত ভোটদানৰ কাৰণে এইবাৰ তুলনামূলকভাৱে ভাৰতীয় জনতা পাৰ্টি বিপৰ্যয়ৰ সন্মুখীন হ'ল নেকি কাৰণ 2019 চনত ভাৰতীয় জনতা পাৰ্টি লাভ কৰিছিল 303খন আসন কিন্তু এইবাৰ গেৰুৱা দলটো সীমিত হৈ থাকিল 240খন আসন ৰাহ পালে 63খন আসন ভাৰতীয় জনতা পাৰ্টিয়ে তিন তালকৰ প্ৰত্যাহাৰৰ যোগেদি মুছলমান মহিলাসকলক আকৰ্ষণ কৰিম বুলি ভবা এই ধাৰণা মিছা প্ৰতিপন্ন হ'ল নেকি মুছলমান মহিলাসকল বিজেপিৰ প্ৰতি আকৰ্ষিত নহ'ল নেকি বা ভাৰতীয় জনতা পাৰ্টিৰ সবকা সাথ সবকা বিকাশৰ যি শ্লোগান সেই শ্লোগানে ভাৰতবৰ্ষৰ মুছলমান সমাজক স্পৰ্শ নকৰিলে নেকি এই মুহূৰ্তত এইটো হৈছে এটা প্ৰাসংগিক প্ৰশ্ন এক সমীক্ষা মতে ভাৰতবৰ্ষত এইবাৰ মুছলমানসকলে যিসকলে মতদান দিছে তেওঁলোকৰ মাজৰ 76% পচন্দ কৰিছে কংগ্ৰেছ দলত ভাৰতবৰ্ষৰ যিমান ভোটাৰ্ছ সেইসকলৰ মাজত 14% হৈছে মুছলমান সম্প্ৰদায়ৰ লোক অৰ্থাৎ ভাৰতবৰ্ষত ভোটাৰৰ সংখ্যা হৈছে 96.7 কোটি ইয়াৰে প্ৰায় 13 কোটি মুছলমান আৰু যি সমীক্ষাৰ কথা ক'লোঁ সেই সমীক্ষাত কংগ্ৰেছে এইবাৰ অতিৰিক্তভাৱে 24% মুছলমানৰ পৰা ভোট লাভ কৰিছে ইয়াৰ বিপৰীতে বিজেপি দলে 2019 চনত মুছলমানসকলৰ পৰা 9% ভোট পাইছিলে কিন্তু সেয়া এইবাৰ হ্ৰাস পাই হৈ গ'ল 6%। ইয়াৰ উপৰিও যি অন্যান্য প্ৰায় 40টা দল আছে সেই দলকেইটায়ো এইবাৰ মুছলমান ভোটাৰসকলক আকৰ্ষিত কৰিব নোৱাৰা পৰিলক্ষিত হ'ল সেই দলকেইটাক এইবাৰ 18% মুছলমানে মতদান কৰিলে ইয়াৰ উপৰিও যি 40টা অন্যান্য দল আছে সেই দলকেইটায়ো মুছলমানসকলক আকৰ্ষিত কৰিব নোৱাৰা পৰিলক্ষিত হ'ল সেই দলকেইটাই এইবাৰ মুছলমান সমাজৰ পৰা 18% ভোট লাভ কৰিলে আৰু যোৱাবাৰতকৈ 21% ভোট এই অন্যান্য দলকেইটাই মুছলমান সমাজৰ পৰা কমকৈ পালে গতিকে ক'ব পাৰি নেকি সমগ্ৰ ভাৰতবৰ্ষতে মুছলমানসকল কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত হৈছে আৰু AIUDF বা আছাদুদ্দিন ওৱেইছী আদিৰ পৰা তেওঁলোকে আঁতৰি আহিছে কাৰণ তেওঁলোকে বিশেষকৈ কেন্দ্ৰত বিজেপি চৰকাৰখনক উফৰোৱাৰ স্বাৰ্থত এটা ৰাষ্ট্ৰীয় দলক পচন্দ কৰা এইবাৰ পৰিলক্ষিত হৈছে এই ৰাজনৈতিক পৰিঘটনা পৰিলক্ষিত হ'ল পশ্চিমবংগত এই ৰাজনৈতিক পৰিঘটনা পৰিলক্ষিত হ'ল মহাৰাষ্ট্ৰত যি মহাৰাষ্ট্ৰত 12% মুছলমান ভোটাৰ আৰু অনুৰূপ ধৰণৰ ৰাজনৈতিক পৰিঘটনা দেখা পোৱা গ'ল কেৰেলাত যি কেৰেলাত 27% মুছলমান ভোটাৰ উত্তৰ প্ৰদেশতো মুছলমানসকল কংগ্ৰেছ নেতৃত্বাধীন যি মিত্ৰজোঁটৰ সমাজবাদী পাৰ্টীৰ এটা অংশ সেই মিত্ৰজোঁটলৈ আকৰ্ষিত হোৱা পৰিলক্ষিত হ'ল উত্তৰ প্ৰদেশত প্ৰায় 19% সংখ্যালঘু সম্প্ৰদায়ৰ লোক আৰু সেইসকল লোকে যদিহে একেলগে এটা মিত্ৰজোঁটক বা এটা ৰাজনৈতিক দলক ভোট প্ৰদান কৰে যাক ব্লক ভোট বুলি কোৱা হয় তেতিয়া কিন্তু নিৰ্ণায়ক ভূমিকা সমষ্টিভেদে পালন কৰিব পাৰে পশ্চিমবংগত কিন্তু ইয়াৰ এখন বিপৰীত ছবি দেখা পোৱা গ'ল পশ্চিমবংগত যিসকল মুছলমান সম্প্ৰদায়ৰ লোক তেওঁলোকে TMCক ভোট দিয়া পৰিলক্ষিত হ'ল যাৰ পৰিপ্ৰেক্ষিতত TMCয়ে এইবাৰ এক বিপুল জয় পুনৰ এক বিপুল জয় পশ্চিমবংগত সাব্যস্ত কৰিলে অসমৰ যদি আমি 3টা সমষ্টিৰ বিশ্লেষণ আগবঢ়াওঁ নগাঁও কৰিমগঞ্জ আৰু ধুবুৰী এই 3টা সমষ্টিৰ 2টা সমষ্টিত কংগ্ৰেছ জয়ী হোৱা পৰিলক্ষিত হৈছে তাৰে এটা অন্যতম হৈছে ধুবুৰী সমষ্টি সেই ধুবুৰী সমষ্টিটোৰ দুজন মূল প্ৰতিদ্বন্দ্বী ৰকিবুল হুছেইন আৰু বদৰুদ্দিন আজমল ৰকিবুল হুছেইন কংগ্ৰেছৰ বদৰুদ্দিন আজমল AIUDFৰ ধুবুৰী সমষ্টিটোৰ ভোটাৰৰ সংখ্যা হৈছে 27 লাখ আৰু মুছলমান ভোটাৰৰ সংখ্যা ধুবুৰী সমষ্টিটোত 82% আৰু বাকীসকল হিন্দু লোক আৰু এই সমষ্টিটোত এইবাৰ 22 লাখ লোকে মতদান সাব্যস্ত কৰিছে আৰু প্ৰায় 14 লাখতকৈও অধিক ভোট পাই 10 লাখৰ মাৰ্জিনত ৰকিবুল হুছেইনে জয় সাব্যস্ত কৰিছে এই সমষ্টিটোত বদৰুদ্দিন আজমলো মুছলমান সম্প্ৰদায়ৰ ৰকিবুল হুছেইনো মুছলমান সম্প্ৰদায় কিন্তু ধুবুৰী সমষ্টিটো ভোটাৰসকলে কংগ্ৰেছক ভোট প্ৰদান কৰিলে আৰু প্ৰত্যাখ্যান কৰিলে বদৰুদ্দিন আজমলক অৰ্থাৎ ধুবুৰী সমষ্টিটোৰ মুছলমানসকলে বিজেপিক উফৰোৱাৰ স্বাৰ্থত এটা ৰাষ্ট্ৰীয় দলৰ সৈতে নিজৰ সংযোগ স্থাপন কৰিলে বুলি বিভিন্ন বিশ্লেষকে ক'ব খোজে নগাঁও সমষ্টিটোত মুঠ ভোটাৰৰ সংখ্যা প্ৰায় 18 লাখ তাৰে 11.5 লাখ মুছলমান সম্প্ৰদায়ৰ হিন্দু সম্প্ৰদায়ৰ লোক আছে 6,50,000 মান আৰু নগাঁও সমষ্টিটোতো কংগ্ৰেছে বিপুল জয় সাব্যস্ত কৰা পৰিলক্ষিত হ'ল আৰু মুছলমানসকলে নগাঁৱৰো
কংগ্রেসক সমর্থন করা পরিলক্ষিত হল কিন্তু করিমগঞ্জ ইয়াতকৈ পৃথক করিমগঞ্জ এখন বিপরীত ছবি দেখা পোৱা গল যে করিমগঞ্জত 57% মুসলমান ভোটার সেই করিমগঞ্জত কিন্তু বিজেপির প্রার্থী এগারী হিন্দু প্রার্থী কৃপানাথ মল্ল জয়যুক্ত হওয়া পরিলক্ষিত হল।